হেল্ল' বন্ধুসকল সকলোকে মোৰ এই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ৰ সৈতে। আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম কিয় আমি যেতিয়া এটা হাই ভল্টেজ কেৰি কৰা এটা লাইনৰ ওচৰলৈ গ'লে তাৰ চাৰিওপাশে থাকিলে বা জেনেৰেলি আমি যেতিয়া এটা ছাবষ্টেচন ভিজিট কৰিবলৈ যাওঁ, পাৱাৰ ট্ৰান্সমিশ্যন ছাবষ্টেচন য'ত ভল্টেজ আপ বা ডাউন কৰা হয়, হাই ভল্টেজ তাক কেনেদৰে ল' কৰা হয়, তাত যেতিয়া যাওঁ আমি কিয় এটা শব্দ শুনিবলৈ পাওঁ জেনেৰেলি, সেই বিষয়ে আলোচনা কৰিম। সেই শব্দটোক যাক কোৱা হয় কৰোণা বুলি কোৱা হয়। সেই কৰোণাৰ ক্ষৰণ কি, কৰোণাৰ উৎপত্তিৰ কাৰণ, তাৰ ফলত তাৰ কি আমাৰ এফেক্ট হয়, তাৰ এডভান্টেজ ডিজএডভান্টেজ, সেই বিষয়ে আমি আলোচনা কৰিম। তাৰ কৰোণাৰ ফলত কি উৎপত্তি হয়, কিবা লাইট উৎপত্তি হয়নে যাক আমি কওঁ কৰোণা ক্ষৰণ বুলি কওঁ, সেই বিষয়ে আমি আলোচনা কৰিম। গতিকে সকলোকে ভিডিঅ'টি শেষলৈকে চাবলৈ অনুৰোধ জনালোঁ, আৰু যদি ভিডিঅ'টো ভাল পায় সকলোৱে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। বন্ধুসকল, ইয়াৰ এডাল দেখিছে, এডাল আমি ট্ৰান্সমিশ্যন লাইন লৈছোঁ য'ত এইবোৰ কণ্ডাক্টৰ, দুডাল কণ্ডাক্টৰৰ মাজত এয়াৰ থাকে যিটোৱে ইনচুলেটৰ হিচাপে কাম কৰে। মানে কণ্ডাক্টৰ দুডালৰ মাজত যাতে কোনো ইণ্টাৰ কানেকশ্যন নহয় তাৰ বাবে এয়াৰ থাকে। আৰু এই এয়াৰৰ ডাইলেক্ট্ৰিক ষ্ট্ৰেন্থ মানে যিটো কণ্ডাকশ্যনটো বন্ধ কৰিব পৰা বা প্ৰিভেণ্ট কৰিব পৰা ইয়াৰ যিটো কেপাচিটি, যাক ডাইলেক্ট্ৰিক ষ্ট্ৰেন্থ বুলি কওঁ, সেইটো হৈছে 30 kV/cm, মানে প্ৰায় 3 kV/mm। গতিকে যেতিয়া এই ভল্টেজটো সেইটো ৰেঞ্জতকৈ বেছি হৈ যায়, তেতিয়া অৰ্থাৎ যেতিয়া এই কণ্ডাক্টৰবোৰেদি অহা ভল্টেজবোৰ, ইয়াততো বহুত হাজাৰ হাজাৰ ভল্টেজ আহে, যেতিয়া সেইটো ৰেঞ্জতকৈ বেছি হয়, তেতিয়া সেই দুডাল কণ্ডাক্টৰৰ মাজত যিখিনি খালী ঠাই থাকে য'ত এয়াৰ থাকে, এয়াৰখিনি আয়নাইজড হৈ যায়। মানে এয়াৰ থকা যিখিনি পাৰ্টিকুল সেইবোৰ আয়নলৈ ৰূপান্তৰিত হৈ যায়, মানে পজিটিভ নেগেটিভ কিবা আয়ন হৈ যায়, যাৰ ফলত এটা চাউণ্ড উৎপন্ন হয়, যিটো আমি ট্ৰান্সমিশ্যন ষ্টেচনবোৰত গ'লে আমি শুনিবলৈ পাওঁ বা কণ্ডাক্টৰবোৰৰ সংস্পৰ্শত গ'লে আমি শুনিবলৈ পাওঁ, যাক আমি কৰোণা বুলি কওঁ। সেই যিটো শব্দ উৎপন্ন হয়, এই কণ্ডাক্টৰবোৰত এটা ভাইব্ৰেশ্যনৰ সৃষ্টি কৰে। যেতিয়া ইহঁতৰ কণ্ডাক্টৰৰ মাজত থকা এয়াৰখিনি আয়নাইজড হৈ যাব, তেতিয়া যিহেতু এডাল কণ্ডাক্টৰ একোখনকৈ ইলেক্ট্ৰষ্টেটিক ফিল্ড থাকে, গতিকে দুখন ইলেক্ট্ৰষ্টেটিক ফিল্ড দিয়ে লগ হ'ব, তেতিয়া বেছি ষ্ট্ৰং হৈ যাব, যাৰ ফলত এয়াৰখিনি বেছিকৈ আয়নাইজ হ'ব আৰু ভাইব্ৰেশ্যনটো বেছিকৈ কৰিব, বা ইহঁতি এডাল আৰু আনডালৰ মাজত ইণ্টাৰ কানেকশ্যন হ'ব, যাৰ ফলত আমি সেই কণ্ডাক্টৰবোৰক ভাৰ্চুৱেল কণ্ডাক্টৰ বুলিও ক'ব পাৰোঁ। যিমানেই বেছি ভল্টেজ আহিব, সিমানেই ইলেক্ট্ৰষ্টেটিক ফিল্ডখনো বেছি ষ্ট্ৰেংথটো বেছি হ'ব আৰু এয়াৰখিনি বেছিকৈ আয়নাইজ হ'ব, যাৰ ফলত বেছিকৈ চাউণ্ড উৎপন্ন হ'ব বা কৰোণা বেছিকৈ ক্ষৰণ হ'ব। এই যিটো কৰোণা ক্ষৰণ হয়, ই এটা লাইট হিচাপে ক্ষৰণ হয়, ডিষ্ট্ৰিবিউটেড হয় লাইট হিচাপে, যাক আমি কণ্ডাক্টৰডালৰ চাৰিওফালে কিছুমান ভায়লেট কালাৰ লাইট হিচাপে দেখোঁ। কিন্তু মই দেখুৱাই দিছোঁ কেনেকৈ তাত ভায়লেট কালাৰ লাইট প্ৰডিউচ হয় কৰোণাৰ কাৰণে কণ্ডাক্টৰৰ চাৰিওফালে। ইয়াৰ চাওক, গতিকে এই লাইটটো উৎপন্ন হোৱাৰ কাৰণ হৈছে সেই কৰোণা, যাক আমি কওঁ কৰোণা ক্ষৰণ বুলি কওঁ। কিন্তু এই লাইটটো আমি সকলো সময়তে নেদেখোঁ। লাইটটো বতৰৰ ওপৰত ডিপেণ্ড কৰি বা বহুত ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰি ইয়াৰ কমা বঢ়া হয়, যাৰ ফলত বহুতো পাৱাৰ লছ হয়। এতিয়া এই যিটো কৰোণা ক্ষৰণ পৰিঘটনা, ই দুটা মেইন ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰে। সেইকেইটা হ'ল ডিছৰাপটিভ ক্ৰিটিকেল ভল্টেজ আৰু ভিজুৱেল ক্ৰিটিকেল ভল্টেজ। ডিছৰাপটিভ ক্ৰিটিকেল ভল্টেজ মানে কি, যিটো হৈছে মিনিমাম ভল্টেজ ৰিকুৱাৰ্ড ফৰ এয়াৰ আয়নাইজেশ্যন, মানে এয়াৰটো আয়নাইজ
হ'বলৈ যিটো মিনিমাম ভল্টেজ লাগে সেইটো হৈছে ডিসৰাপটিভ ক্ৰিটিকেল ভল্টেজ, যাৰ ফলত কৰোণা ক্ষৰণ হয়। আৰু 2 নম্বৰতে হ'ল ভিজুৱেল ক্ৰিটিকেল ভল্টেজ, মানে এইটো হৈছে মিনিমাম ভল্টেজ ৰিকুৱাৰ্ড ফৰ ভায়োলেট লাইট প্ৰডাকশ্যন, মানে ভায়োলেট লাইটটো প্ৰডিউচ হ'বলৈ যিটো মিনিমাম ভল্টেজ লাগে সেইটো হৈছে ভিজুৱেল ক্ৰিটিকেল ভল্টেজ। এই কৰোণা ক্ষৰণ যিটো প্ৰচেছ মেইনলি এটা এটমস্ফিয়াৰৰ ওপৰত ডিপেণ্ড কৰে, আৰু বেছিকৈ ডাৱৰীয়া বতৰত কৰোণা ক্ষৰণ বেছি হয়, যিহেতু তেতিয়া এয়াৰত ৱাটাৰ পাৰ্টিকুলবোৰ থাকে, যাৰ ফলত এয়াৰটো সোনকালে আয়নাইজ হয় আৰু কণ্ডাক্ট কৰিবলৈ লয়, যাৰ ফলত বেছিকৈ কৰোণা ক্ষৰণ হয়। আৰু এই লাইটটো যিটো ভিজুৱেল লাইট সেইটো তাক আমি ডাৱৰীয়া বতৰত বা বৰষুণৰ বতৰত বেছিকৈ দেখিবলৈ পাওঁ। এতিয়া ধৰক যে ধৰা হ'ল ডিসৰাপটিভ ক্ৰিটিকেল ভল্টেজ যেনিবা ধৰি লৈছোঁ 30 কিলো ভল্ট, গতিকে মানে যিটো এয়াৰ আয়নাইজ হ'বলৈ মিনিমাম ভল্টেজ লাগে, গতিকে এই লাইটটো প্ৰডিউচ হ'বলৈ যিটো ভিজুৱেল ক্ৰিটিকেল ভল্টেজ হ'ব সেইটো এপ্ৰক্সিমেটলি 60 কিলো ভল্টৰ পৰা 70 কিলো ভল্ট, সিমানটোত আমি এই লাইটটো দেখিবলৈ পাম। গতিকে ই এটমস্ফিয়াৰৰ ওপৰত ডিপেণ্ড কৰে লাইট প্ৰডিউচ হোৱাটো, যাৰ ফলত পাৱাৰ লছ হয়, যাক আমি কৰোণা ক্ষৰণ বুলি কওঁ। এতিয়া আহিছোঁ কৰোণা ক্ষৰণ পৰিঘটনাটোক কি কি কাৰকে প্ৰভাৱ পেলায়। প্ৰথমতে আহিব এটমস্ফেৰিক কণ্ডিশ্যন, মানে পাৰিপাৰ্শ্বিক অৱস্থা। কি হয় আমি আগতে কৈ আহিছোঁ যে ডাৱৰীয়া বতৰ হ'লে কৰোণা ক্ষৰণ বেছি হয়, যেতিয়া এয়াৰ বেছিকৈ ৱাটাৰ পাৰ্টিকুল থাকে, আৰু শুকান বতৰত গৰম বতৰত কৰোণা ক্ষৰণ কম হয়। নেক্সট, কৰোণা ক্ষৰণ লাইন ভল্টেজৰ ওপৰত ডাইৰেক্টলি ডিপেণ্ড কৰে, মানে যিমানে লাইন ভল্টেজ বাঢ়িব সিমানেই কৰোণা ক্ষৰণ বেছি হ'ব, যিহেতু যিমানে ভল্টেজ বাঢ়িব সিমানে এয়াৰৰ ডাইলেক্ট্ৰিক ষ্ট্ৰেন্থ কমি যাব, তাৰ ফলত বেছিকৈ আয়নাইজ হ'ব আৰু বেছিকৈ কৰোণা ক্ষৰণ হ'ব। নেক্সট আহিলে নেচাৰ অফ কণ্ডাক্টিং ছাৰ্ফেচ, মানে যিবোৰ কণ্ডাক্টৰ হয়, কণ্ডাক্টৰডালৰ যিটো পৃষ্ঠখনৰ কি প্ৰকৃতিৰ হয় তাৰ ওপৰত ডিপেণ্ড কৰে কৰোণা ক্ষৰণটো। ইয়াত দেখিছে যদি চলিড হয় কণ্ডাক্টৰডাল তেনেহ'লে তাত কৰোণা ক্ষৰণ কম হয়, আৰু যদি এনেকৈ পকোৱা থাকে কণ্ডাক্টৰবোৰ তেনেহ'লে তাত কৰোণা ক্ষৰণ বেছি হয়। কিন্তু আমি যিহেতু ট্ৰান্সমিশ্যন লাইনবোৰত ACSR কণ্ডাক্টৰ ব্যৱহাৰ কৰোঁ, যি ক্ষেত্ৰত আমি কৰোণা ক্ষৰণ প্ৰায় নাই বুলিয়েই ক'ব পাৰোঁ। নেক্সট আহিলে এফেক্ট অফ ফ্ৰিকুৱেঞ্চি, মানে কম্পনাংকৰ ওপৰত কি প্ৰভাৱ পেলায়। যেতিয়া কম্পনাংক বাঢ়ে কৰোণা ক্ষৰণো বাঢ়ে, মানে কম্পনাংকৰ সৈতে কৰোণা ক্ষৰণ ডাইৰেক্টলি প্ৰপৰ্চনেল, যিহেতু ভল্টেজ বাঢ়িলে কম্পনাংক বাঢ়িব, গতিকে কৰোণা ক্ষৰণো বাঢ়িব। এতিয়া আহোঁ কৰোণা ক্ষৰণ আমি কেনেকৈ বন্ধ কৰিম। এইটো বহুত ক্ষতি কৰে, বহুত পাৱাৰ লছৰ পৰা আৰম্ভ কৰি বহুত ক্ষতি কৰে, গতিকে আমি ইয়াক কেনেদৰে বন্ধ কৰিম। আমাক বহুতো ইণ্টাৰভিউত সোধে যে কৰোণা ক্ষৰণ কেনেদৰে বন্ধ কৰা হয়। তাৰ উত্তৰটো হ'ব যে কৰোণা ক্ষৰণ কেতিয়াও বন্ধ কৰিব নোৱাৰি, ইয়াক প্ৰতিৰোধহে কৰিব পাৰি। ধৰণে এইডছক কেতিয়াও বন্ধ কৰিব নোৱাৰি, তাক প্ৰতিৰোধহে কৰিব পাৰি। ঠিক সেইদৰে কৰোণা ক্ষৰণকো আমি কেতিয়াও একেবাৰে বন্ধ কৰিব নোৱাৰোঁ। তাৰ বাবে আমি কিছুমান ব্যৱস্থা ল'ব লাগিব। উদাহৰণস্বৰূপে প্ৰথমতে আমি যদি কণ্ডাক্টৰডালৰ যিটো ব্যাস ডায়মিটাৰটো যদি আমি বঢ়াওঁ, তেনেহ'লে কৰোণা ক্ষৰণ বহু গুণে কমাব পাৰি। ডায়মিটাৰটো ইনক্ৰিজ কৰিলে কৰোণা ক্ষৰণ কমিব। নেক্সট আহিলে আমি কণ্ডাক্টৰ দুডালৰ মাজৰ যিটো স্পেচ হয়, সেই স্পেচটো বঢ়াই আমি কৰোণা ক্ষৰণ কমাব পাৰোঁ। কিন্তু যিহেতু কণ্ডাক্টৰ আমি সিহঁতৰ মাজৰ স্পেচ বঢ়াবলৈ আমাৰ বহুতো খৰচ হ'ব, গতিকে সেইটো সম্ভৱ নহয়। গতিকে সেইবাবে আমি কণ্ডাক্টৰৰ যিটো ফাৰ্ষ্ট প্ৰিভেনশ্যনটো হয়, অৰ্থাৎ কণ্ডাক্টৰৰ ডায়মিটাৰ বঢ়াওৱাটোৱে আমাৰ উচিত হ'ব, নহ'লে স্পেচ বঢ়াব হ'লে বহুত খৰচ আহিব। নেক্সট আহিলে লাইন ভল্টেজ ডিক্ৰিজ। আমি যিহেতু আগতে পাই আহিছোঁ যে লাইন ভল্টেজ কৰোণা ক্ষৰণৰ সৈতে ডাইৰেক্টলি প্ৰপৰ্চনেল, গতিকে লাইন ভল্টেজ কমালে কৰোণা ক্ষৰণকো আমি কমাব পাৰিম। নেক্সট আহিলে কৰোণা ৰিং। এইবোৰ যিবোৰ ৰিং দেখিছে, এই ৰিংবোৰ স্মুথ হয়, যিবোৰ ইয়াত ডিচাৰ্জ হয় কণ্ডাক্টৰৰ ওপৰত, সেইবোৰ কৰোণা ৰিঙত যেতিয়া ডিচাৰ্জ হৈ যায়, সি তেতিয়া সম্পূৰ্ণৰূপে সেই কৰোণাটো ক্ষয় হোৱাৰ পৰা ৰক্ষা কৰে। এতিয়া আহিছোঁ কৰোণাৰ কি কি এডভান্টেজ আছে তাৰ ওপৰত। প্ৰথমতে আহিব ইট ৰিডিউচেছ ট্ৰানজিয়েণ্ট এফেক্ট, মানে কি
এটা ক্ষণস্থায়ী এফেক্ট হয় যেতিয়া আমাৰ ট্ৰান্সমিশ্যন লাইনবোৰত বজ্ৰপাত পৰে, বতৰ বেয়া হ'লে গাজনি মাৰিলে, তেতিয়া ভল্টেজটো এব্ৰাপ্টলি মানে যিটো কণ্ট্ৰল কৰিব নোৱাৰাকৈ ইনক্ৰিজ হৈ যায়, যাৰ ফলত কৰোণা উৎপন্ন হয়। আৰু এই কৰোণাই সেই বেছিকৈ উৎপন্ন হোৱা ভল্টেজটোক লাইট আৰু হিট আকাৰে লছ কৰি দিয়া, যাৰ ফলত আমাৰ লাইনবোৰো যিবোৰ কণ্ডাক্টৰ সেইবোৰো প্ৰটেক্ট হয়, আৰু যিবোৰ ইকুইপমেণ্ট কানেক্ট হৈ থাকে সেই ইকুইপমেণ্টবোৰ বেয়া হোৱাৰ পৰা ই ৰক্ষা কৰে। নেক্সট আহিলে ভাৰ্চুৱেল কণ্ডাক্টৰ হিচাপে কাম কৰে, মানে যেতিয়া এয়াৰটো আয়নাইজ হৈ যায়, অৰ্থাৎ এটা কণ্ডাক্টৰৰ চাৰিওফালে থকা এয়াৰখিনি আয়নাইজ হ'লে ইয়াৰ মাজেদি কাৰেণ্ট ফ্ল' কৰিবলৈ লয়, যাৰ ফলত তাৰ মাজেদি কাৰেণ্ট আগবাঢ়ি যায়, আৰু ইয়াৰ ফলত এই লাইনডালৰ যিডাল কণ্ডাক্টৰডালকো ই ছেভ কৰে। আৰু যেতিয়া কণ্ডাক্টৰডাল বেয়া হৈ যায় বা তাৰ কণ্ডাক্টিং কেপাচিটি ডিক্ৰিজ হয়, তেতিয়া ইয়াৰ ফলত সেই এয়াৰখিনি আয়নাইজ হৈ তাৰ মাজেদি কাৰেণ্ট ফ্ল' হয়, যাৰ ফলত কণ্ডাক্টৰডালো ভাল হৈ থাকে আৰু তাৰ লাইফো ইনক্ৰিজ হয়। এতিয়া আহোঁ কৰোণাৰ কি কি ডিছএডভান্টেজ আছে। প্ৰথমতে হ'ল আমি জানো যে কৰোণাৰ ফলত পাৱাৰ লছ হয়, ই পাৱাৰ বহুত পৰিমাণে লছ কৰে লাইট আৰু হিট হিচাপে। নেক্সট আহিলে কৰোণা লছৰ ফলত এচিডিক অজন গেছ উৎপন্ন হয়, যি এটা অতি মাৰাত্মক গেছ। যেতিয়া এই অজন গেছ উৎপন্ন হয়, ই কণ্ডাক্টৰডালত গৈ তাতে শোষিত হয়, যাৰ ফলত কণ্ডাক্টৰডালৰ ক্ষয় হয়। ইয়াত দেখিব পাইছে। নেক্সট আহিলে কমিউনিকেশ্যন চিষ্টেমত প্ৰব্লেম কৰে, মানে যিহেতু আমাৰ কমিউনিকেশ্যনবোৰ ৰেডিঅ' ফ্ৰিকুৱেঞ্চিত হয়, সেই ফ্ৰিকুৱেঞ্চিবোৰক ই ইণ্টাৰেক্ট কৰি পেলাই কমিউনিকেশ্যন চিষ্টেমটোত ক্ষতি কৰে, মানে কমিউনিকেশ্যন চিষ্টেমটোত বহুগুণে ব্ৰেক কৰে। গতিকে আজি আমি সকলোৱে দেখিলোঁ, শুনিলোঁ, বুজিলোঁ কিয় আমি সেই ট্ৰান্সমিশ্যন চেণ্টাৰবোৰত গ'লে বা হাই ভল্টেজ অহা ৱাৰৰ ওচৰত গ'লে এটা চাউণ্ড শুনিবলৈ পাওঁ। গতিকে যদি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।